নমস্কার বন্ধু বান্ধৱীসকল, আসাম জিকে আসামি চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অন কৰি আহক। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ দৃষ্টিহীন শিক্ষাৰ্থীসকলৰ বাবে থকা পুথিভঁৰালটো ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ নলবাৰী, অপশ্যন নম্বৰ বি তেজপুৰ, অপশ্যন নম্বৰ চি গুৱাহাটী, অপশ্যন নম্বৰ ডি নগাঁও। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, গুৱাহাটীত অৱস্থিত অসমৰ দৃষ্টিহীন শিক্ষাৰ্থীসকলৰ বাবে থকা পুথিভঁৰালটো। নেক্সট প্ৰশ্ন, নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ বৰপেটা, অপশ্যন নম্বৰ বি শিলচৰ, অপশ্যন নম্বৰ চি ডিব্ৰুগড়, অপশ্যন নম্বৰ ডি গুৱাহাটী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি শিলচৰত অৱস্থিত নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি। নেক্সট প্ৰশ্ন, পথ গৱেষণা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ তেজপুৰ, অপশ্যন নম্বৰ বি ডিব্ৰুগড়, অপশ্যন নম্বৰ চি গুৱাহাটী, অপশ্যন নম্বৰ ডি নলবাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি গুৱাহাটীত অৱস্থিত পথ গৱেষণা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান। নেক্সট প্ৰশ্ন, প্ৰতিৰক্ষা গৱেষণাগাৰ অসমৰ ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ যোৰহাট, অপশ্যন নম্বৰ বি তেজপুৰ, অপশ্যন নম্বৰ চি গুৱাহাটী, অপশ্যন নম্বৰ ডি শিলচৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি তেজপুৰত অৱস্থিত প্ৰতিৰক্ষা গৱেষণাগাৰ। নেক্সট প্ৰশ্ন, হয়গ্ৰীৱ মাধৱ মন্দিৰ ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ হাজো, অপশ্যন নম্বৰ বি গুৱাহাটী, অপশ্যন নম্বৰ চি গোৱালপাৰা, অপশ্যন নম্বৰ ডি বৰপেটা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ হাজোত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰ। নেক্সট প্ৰশ্ন, মালিনী থান কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ কোকৰাঝাৰ, অপশ্যন নম্বৰ বি ধেমাজি, অপশ্যন নম্বৰ চি লখিমপুৰ, অপশ্যন নম্বৰ ডি ডিব্ৰুগড়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ধেমাজি জিলাত মালিনী থান অৱস্থিত। নেক্সট প্ৰশ্ন, মহামায়াৰ থান অসমৰ ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ নলবাৰী, অপশ্যন নম্বৰ বি নগাঁও, অপশ্যন নম্বৰ চি কোকৰাঝাৰ, অপশ্যন নম্বৰ ডি বৰপেটা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি কোকৰাঝাৰ জিলাত মহামায়া থান অৱস্থিত। নেক্সট প্ৰশ্ন, কমলাবাৰী সত্ৰ কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ যোৰহাট, অপশ্যন নম্বৰ বি মাজুলী, অপশ্যন নম্বৰ চি ডিব্ৰুগড়, অপশ্যন নম্বৰ ডি নগাঁও। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি মাজুলী জিলাত কমলাবাৰী সত্ৰ অৱস্থিত। নেক্সট প্ৰশ্ন, তামেশ্বৰী মন্দিৰ কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ তেজপুৰ, অপশ্যন নম্বৰ বি শদিয়া, অপশ্যন নম্বৰ চি ধেমাজি, অপশ্যন নম্বৰ ডি গুৱাহাটীত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি শদিয়াত তামেশ্বৰ মন্দিৰ অৱস্থিত। নেক্সট প্ৰশ্ন, গড়মূৰ সত্ৰ কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ বৰপেটা, অপশ্যন নম্বৰ বি নগাঁও, অপশ্যন নম্বৰ চি মাজুলী, অপশ্যন নম্বৰ ডি গোৱালপাৰা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি মাজুলী জিলাত গড়মূৰ সত্ৰ অৱস্থিত। নেক্সট প্ৰশ্ন, দক্ষিণপাট সত্ৰ কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ বৰপেটা, অপশ্যন নম্বৰ বি যোৰহাট, অপশ্যন নম্বৰ চি মাজুলী, অপশ্যন নম্বৰ ডি নগাঁও। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি যোৰহাট জিলাত দক্ষিণপাট সত্ৰ অৱস্থিত। নেক্সট প্ৰশ্ন, আঠখিলীয়া নামঘৰ অসমৰ কোন জিলাত অৱস্থিত? অপশ্যন নম্বৰ এ গোৱালপাৰা, অপশ্যন নম্বৰ বি নলবাৰী, অপশ্যন নম্বৰ চি গোলাঘাট, অপশ্যন নম্বৰ ডি যোৰহাট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি গোলাঘাট জিলাত আঠখিলীয়া নামঘৰ অৱস্থিত। নেক্সট প্ৰশ্ন, পোৱামক্কা ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ নলবাৰীত, অপশ্যন নম্বৰ বি হাজোত, অপশ্যন নম্বৰ চি গুৱাহাটীত, অপশ্যন নম্বৰ ডি ধুবুৰীত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি হাজোত পোৱামক্কা অৱস্থিত। নেক্সট প্ৰশ্ন, অগ্নিগড় ক'ত অৱস্থিত? অপশ্যন নম্বৰ এ ডিব্ৰুগড়, অপশ্যন নম্বৰ বি যোৰহাট, অপশ্যন নম্বৰ চি তেজপুৰ, অপশ্যন নম্বৰ ডি গুৱাহাটীত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি তেজপুৰত অগ্নিগড় অৱস্থিত।